স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজ্য ধৰি অব্যাহত আছে প্ৰতিবাদ আৰু স্মাৰ্ট মিটাৰ এক প্ৰকাৰ জুৰুলা কৰিছে সৰ্বসাধাৰণ লোকক পূৰ্বতকৈ দুগুণ বিদ্যুৎ মাচুল অহাৰ অভিযোগ আৰু তাৰ বিৰুদ্ধে এনেদৰে প্ৰতিবাদমুখৰ হৈছে প্ৰতিখন গাঁৱৰ লোক ওলাইছে আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ কলিয়াবৰ যি এ পি ডি চি এল কাৰ্যালয়ত অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ এইসকল প্ৰতিনিধি আহিছে তেওঁলোকে যি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দেখা গৈছে এনেদৰে প্ৰতিদিনে প্ৰতিবাদ হৈ আছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কিন্তু তাৰপিছতো কিন্তু স্মাৰ্ট মিটাৰ আঁতৰোৱাৰ ক্ষেত্ৰত যি ধৰণৰ ব্যৱস্থা ল'ব লাগে তেনে ব্যৱস্থা লোৱা নাই যাৰ ফলত এনেদৰে প্ৰতিবাদ অব্যাহত আছে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰ এক প্ৰকাৰ জুৰুলা কৰিছে তাৰপিছতো কিন্তু চৰকাৰ প্ৰশাসনে একো ব্যৱস্থা লোৱা নাই কি ক'ব হয় আজি আমি অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি আমি কলিয়াবৰ শাখা সমিতিৰ উদ্যোগত আজি আমাৰ বিদ্যুৎ সংমণ্ডল যি কাৰ্যালয় আছে আমাৰ কলিয়াবৰ তাৰ সন্মুখতে আমি ধৰ্ণা কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ যিহেতুকে আপোনালোকে দেখিছে সাধাৰণ ৰাইজক এই স্মাৰ্ট মিটাৰৰ নামত যি হাৰাশাস্তি কৰিছে বিশেষকৈ আমাৰ চাহ জনগোষ্ঠীৰ লোকৰ ওপৰত আজি আপোনালোকে চাওক আমাৰ চাহ জনগোষ্ঠীৰ সাপ্তাহিক দৰমহা বাৰশ আশী টকা আৰু তাৰে যদি দুশ তিনিশ টকা তেওঁলোকে যদি বিদ্যুতৰ মাচুল ভৰিবলৈলগীয়া হয় তেন্তে তেওঁলোকে নিজৰ ঘৰখন চলাব কেনেকৈ আৰু এনে পৰিস্থিতিত আমি বাৰম্বাৰ জনোৱা পিছতো এই বস্তুখিনি মানে ঠিক নক'লে যদি কিবা মানে টেকনিকেল কিবা যদি ইছ্যু আছে সেই মানে স্মাৰ্ট মিটাৰত যদি সেইখিনি ঠিক কৰিব লাগিছিলে কিন্তু সেইখিনিও নহ'ল আৰু এনেকৈ বিল মানে অতিক্ৰমে বাঢ়িবলগীয়া হৈ আছে আৰু তাৰ প্ৰতিবাদত আজি আমি অসম চাহ জনী ছাত্ৰ সন্থা কলিয়াবৰ শাখা সমিতিৰ অন্তৰ্গত যিমানখিনি উপশাখা আৰু প্ৰাথমিক গোট আছে আমি একগোট হৈ আজি এই প্ৰতিবাদী কাৰ্য চলিব লগা ধৰিছোঁ চাহ বাগিচা অঞ্চলৰ ৰাইজৰ বিদ্যুতৰ বিল কিমান আহিছিল আৰু এতিয়া কিমান আহিছে পূৰ্বতে মাহতে মাহতে দুশ তিনিশ এনেকৈ আহিছিলে কিন্তু এতিয়া সপ্তাহত সেইটো হৈ আছে সপ্তাহত দুশ তিনিশ এনেকৈ হৈ আছে আৰু কেতিয়াবা চাৰিশ পাঁচশলৈকেও গুচি যায় তেওঁলোকে কি প্ৰকাৰে বিদ্যুতৰ বিল যিহেতু চবৰে হাতত স্মাৰ্ট মোবাইল নাই অঁ স্মাৰ্ট মিটাৰ নাই কিন্তু স্মাৰ্ট মিটাৰ হেৰি কৰা হৈছে লগোৱা হৈছে কিন্তু বিলখিনি সেই ইয়াৰ পৰা হেৰি কৰা হয় দিয়াই হয় অঁ পূৰ্বতকৈ দুগুণ আহিছে নেকি পূৰ্বতকৈ দুগুণ হৈ আছে এইটো আপোনালোকে চৰকাৰ কি আহ্বান জনাব চৰকাৰলৈ এটাই আহ্বান সেই যদি স্মাৰ্ট মিটাৰৰ নামত এই এনেকুৱা হাৰাশাস্তি ৰাইজক কৰা বন্ধ কৰিব লাগিব আৰু যিখিনি যদি কিবা টেকনিকেল ইছ্যু যদি আছে সেই স্মাৰ্ট মিটাৰখনত সেইখিনি ঠিক কৰিব লাগিব আৰু অন্যথা যদি ঠিক নকৰা নহয় তেন্তে সেই স্মাৰ্ট মিটাৰখিনি খুলি লৈ আনিলেই হ'ল আমাক তেনেকুৱা স্মাৰ্ট মিটাৰ নালাগে নিশ্চয়কৈ তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে যদি চৰকাৰে সময় থাকোঁতে মিটাৰসমূহ আঁতৰাই নিনিয়ে তেওঁলোকে নিজেই এই স্মাৰ্ট মিটাৰসমূহ মিটাৰ মিটাৰসমূহ আঁতৰাই নিবলৈ নিবলৈ তেওঁলোকে আঁতৰাই আনি এই বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ যি মই আৰু মানে যি বনিয়া গোষ্ঠীক এই কামটো চাপি দিছে এই বনিয়া গোষ্ঠীয়ে অসমৰ জনসাধাৰণৰ কথা ইহঁতে উপলব্ধি কৰিব নোৱাৰে অসমৰ জনসাধাৰণে যে কি স্মাৰ্ট মিটাৰ যে মানি লোৱা নাই এইখিনি কথা মানে অসমত আমি দেখিবলৈ পাইছোঁ বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে দেখিবলৈ পাইছোঁ যে অসমৰ জনসাধাৰণে স্মাৰ্ট মিটাৰ মানি লোৱা নাই স্মাৰ্ট মিটাৰ লগাব নিদিয়ে স্মাৰ্টৰ স্মাৰ্ট মিটাৰ যি জলাকলা খুৱাইছে অসমৰ সৰ্বসাধাৰণ ৰাইজক এই এইখিনিতে বিজেপি নেতৃত্বাধীন চৰকাৰখনে বুজি লোৱাটো ভাল অনাগত দিনত অসমৰ জনসাধাৰণক যদি যুৰ্যবস্তিভাৱে এই স্মাৰ্ট মিটাৰ জাপি দিয়ে তেন্তে ইয়াৰ পৰিণতি ভয়ংকৰ হ'ব আৰু আনহাতেদি মই এটা কথা ক'বলৈ বিচাৰোঁ অসমৰ যি এক কোটি জনসংখ্যা যি চাহ জনগোষ্ঠীসকল লোক আছে সিহঁতে ইহঁতৰ এক ন্যূনতম মজুৰি হৈছে দুশ দুশৰ পৰা পঞ্চাছ টকা এই মাহেকত সিহঁতে তিনি চাৰি হাজাৰ টকা পায় তাৰে পৰা ইহঁতে দেখা দেখি পাবলৈ দেখিছোঁ যে আজি স্মাৰ্ট মেটাৰ লগোৱাৰ পিছত ইহঁতে মাহেকত দুহেজাৰ টকা তিনি হাজাৰ টকা বিল আহে তো দুই হাজাৰ চাৰি হাজাৰ টকা মজুৰি মজুৰিত এই দুই হাজাৰ টকা যদি সিহঁতে ইলেক্ট্ৰিক বিলেই আদায় দিব তেন্তে ইহঁতে ঘৰ পৰিবাৰ চলাব কেনেকৈ ল'ৰা ছোৱালীক পঢ়াব কেনেকৈ চিকিৎসাৰ ওপৰত কোনটো টকা ব্যৱহাৰ কৰিব সঞ্চয় কৰিব কোনটো তো সম্পূৰ্ণৰূপে বিজেপি নেতৃত্বাধীন চৰকাৰখনে অসমৰ জনসাধাৰণৰ ওপৰত চাহ শ্ৰমিকৰ ওপৰত চাহ মজদুৰৰ ওপৰত এই স্মাৰ্ট মিটাৰ জাবি দিয়া কাৰ্যক অসম শান্তি ছাত্ৰ সন্থাই আমি একেমুখে বিৰোধ কৰিছোঁ আৰু ইয়াত ইয়াত প্ৰত্যাহাৰ কৰিব লাগিব অন্যথা আগন্তুক দিনত ইয়াতকৈ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সাজু থাকিব লাগিব তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে যদি শীঘ্ৰেই যদি এই স্মাৰ্ট মিটাৰসমূহ খুলি অনা

ইমান দুখীয়া দুখীয়া মানুহবিলাকৰ তেজ খাবলৈ এসাঁজ নাই ভাত সেই মানুহক ঘৰত ৰিচাৰ্জ কাৰ্ড লগাই দিছে হা পানী বহা মানুহখিনি শুনা আন্দোলন কৰিছে ভৰি তেজো চেন্দেল নাই তেনেকুৱা মানুহে আন্দোলন কৰিছে সেইবিলাক মানুহক ঘৰত ৰিচাৰ্জ কাৰ্ড লগাই দিছে সেইবিলাক মানুহে ৰিচাৰ্জ কাৰ্ড লগাই দিলে দিব পাৰেনে বাৰু এই দুখীয়া শ্ৰেণীৰ মানুহবিলাকক হা চৰকাৰ হিমন্ত বিশ্বই কৈছে যে অফিচ আদালতত আগতে ফাৰ্ষ্টতে লগাও তাৰপাছত আপোনালোকে কি কৰিব লাগে আমি কম কিয় আমাৰ অসমীয়া মানুহবিলাকক ঘৰে ঘৰে লগাই দিলে গাঁৱত ক'তো নাই আন্ধাৰত চাকি লগাই মম লগাই চলিম আজিৰ ভিতৰতে আমাৰ মানুহ পঠিয়াই দিয়ক আগৰ আগৰ বিলটো মিটাৰ ওপৰত উঠা আহে এতিয়া বিল আহিছে এতিয়া চাৰি এটা দিয়াৰ পিছতো লাইন কাটো কাটো অৱস্থা হৈ আছে বিশেষকৈ এনেদৰে দেখা গৈছে বহু লোকে ক্ষোভ প্ৰকাশ কৰিছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কাৰোবাৰ এসপ্তাহতে দুহেজাৰ তিনি হেজাৰ বিল আহিছে কাৰোবাৰ মাহত চাৰি হেজাৰ আহিছে আৰু এনেদৰে দেখা গৈছে প্ৰতিজন লোক দল সংগঠনকে দেখি সাধাৰণ লোকে আহি এই বিদ্যুৎ বিভাগৰ কাৰ্যালয় কলিয়াবৰ বৈদ্যুতিক উপ সংমণ্ডলৰ কাৰ্যালয়ত আহি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত সাব্যস্ত কৰিছে বিভাগীয় কৰ্তৃপক্ষবোৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰপিছতো কিন্তু সাধাৰণ জনতাৰ কণ্ঠ শুনা নাই চৰকাৰ প্ৰশাসনে আৰু তেওঁলোকে প্ৰতিবাদ অব্যাহত আহিছে যি স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰ এক প্ৰকাৰ জোৰলা কৰিছে চাহ বাগিচাৰ শ্ৰমিক যি যিসকল শ্ৰমিকে দুশ পঞ্চাছ টকাৰ দৈনিক মজুৰি লাভ কৰে সেই শ্ৰমিকে এতিয়া সপ্তাহত দুশ তিনিশ টকা বিল পৰিশোধ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যাৰ ফলত শোক প্ৰকাশ কৰিছে দল সংগঠন ওলাই আহিছে আজি সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ কলিয়াবৰ শাখা সমিতি নগাঁও জিলাখনে তেওঁলোক আহিছে আৰু এই কাৰ্যালয়ত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে চৰকাৰ চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষই সোনকালে এই স্মাৰ্ট মিটাৰসমূহ তেওঁলোকৰ ঘৰৰ পৰা আঁতৰাই আনক নহ'লে পৰৱৰ্তী সময়ত তেওঁলোকে নিজেই সেই মিটাৰ আঁতৰাই ইয়াত জমা দিবই নহ'লে পৰৱৰ্তী সময়ত ইয়াতকৈ অধিক জংগী আন্দোলন গঢ়ি তুলিব বুলি তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ